আজি সংসদত বাজেট দাখিল কৰিব বিত্তমন্ত্রী নির্মলা সীতারমণে প্রধানমন্ত্রী নরেন্দ্র মোদীর তৃতীয়টো কার্যকালৰ প্ৰথমখন পূর্ণাঙ্গ বাজেট দাখিল কৰিব বিত্তমন্ত্রী কেন্দ্রীয় বাজেট দাখিলৰ পূৰ্বে সোমবাৰে নির্মলা সীতারমণে দাখিল কৰিলে অর্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন ভাৰতৰ বিগত পাঁচ বছৰত 17% পৰা 10% কমিল নিবনুৱাৰ হাৰ সোমবাৰে পুৱাৰ পৰা নিৰুদ্দেশ বিশিষ্ট সংগীত শিল্পী ৰমেন বৰুৱা পুৱা 10:30 বজাত ঘৰৰ পৰা ওলাই যোৱাৰ পাছৰ পৰাই সন্ধানহীন ৰমেন বৰুৱা লতাখিলৰ গণেশ মন্দিৰৰ পাছফালে শেষ লোকেশ্যন পাইছিল আৰক্ষীয়ে সোমবাৰে পুৱাৰ পৰা বৰ্তমানলৈ বন্ধ হৈ আছে ৰমেন বৰুৱাৰ মোবাইল ফোন উদ্বিগ্ন মুখ্যমন্ত্ৰী আজি ঘোষণা হ'ব এপিএছচিৰ এডিঅ নিযুক্তি কেলেংকাৰী দোষী সাব্যস্তৰ শাস্তিৰ পৰিণাম এপিএছচিৰ অধীনত কৃষি বিষয়া নিযুক্তি কেলেংকাৰীত 32 জন অভিযুক্তক সোমবাৰে দোষী সাব্যস্তৰ ৰায় দিছিল আদালতে মূল খলনায়ক ৰাকেশ পালসহ 32 জনক জেললৈ প্ৰেৰণ 11 জনক দোষমুক্ত ঘোষণা আদালতৰ নাহৰকটীয়া চাহ বাগিচাত ভয়ংকৰ ঘটনা ছাগলী চোৰৰ সন্দেহত অৰ্জুন বাউৰী নামৰ এজনক ঘপিয়াই হত্যা নৃশংস হত্যাকাণ্ডত জড়িত অনুপ গোৱালা নামৰ এজনক গ্ৰেপ্তাৰ আৰক্ষীয়ে আৰম্ভ কৰিছে হত্যাকাণ্ডৰ তদন্ত লাহৰি ঘাটত বিধ্বংসী অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ এগৰাকী মহিলাৰ মৃত্যু কেইবাটাও বাসগৃহৰ লগতে জুইত জাহ গ'ল এখন মটৰচাইকেল ঘটনাস্থলীত অগ্নি নিৰ্পাপক বাহিনী পলমকৈ উপস্থিত হোৱাৰ অভিযোগ ৰাইজৰ তৎপৰতাত নিৰ্বাপিত জুই পুনৰ কংগ্ৰেছৰ বিৰুদ্ধে সৰব ৰাজ্য দলৰ সভাপতি অখিল গগৈ বিৰোধী ঐক্য মঞ্চত কংগ্ৰেছে অগণতান্ত্ৰিক পদক্ষেপ গ্ৰহণ কৰা বুলি সমালোচনা 5 সমষ্টিৰ উপ নিৰ্বাচনত সন্মিলিতভাৱে নিৰ্বাচন খেলাৰ আহ্বান বিজেপিৰ পিছত কংগ্ৰেছৰ অহংকাৰ হোৱা বুলি প্ৰশ্ন বিধায়ক অখিল গগৈ 26 জুলাইত ৰাইজৰ দলত যোগদান কৰিব বিজেপি ত্যাগী 2 জ্যেষ্ঠ নেতাই উজনি অসমৰ বিজেপিৰ জ্যেষ্ঠ নেতা যুধিষ্ঠিৰ গগৈ আৰু ভৱেন মোহনে যোগদান কৰিব ৰাইজৰ দলত সংবাদমেলত ঘোষণা ৰাজ্যৰ দলৰ নেতা বিধায়ক অখিল গগৈ কৰিমগঞ্জৰ সাংসদ কৃপানাথ মাল্লা নিৰ্বাচন আয়োগ আৰু কৰিমগঞ্জৰ ৰিটাৰ্ণিং বিষয়াৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ ৰুজু কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰচিদ আহমদ চৌধুৰীৰ বিগত নিৰ্বাচনত কৰিমগঞ্জত ভয়াৱহ ৰিগিং আৰু ভোট গণনাত বিসংগতি হোৱাৰ অভিযোগ তুলি ন্যায়ালয়ৰ দ্বাৰস্থ হাফিজ ৰচিদ মুম্বাইৰ সাগৰীয় পাৰত মেৰামতি কৰি থকা অৱস্থাতে INS ব্ৰহ্মপুত্ৰত বিধ্বংসী অগ্নিকাণ্ড বিধ্বংসী জুই নিৰ্মাপন কৰে যদিও সন্ধানহীন INS ব্ৰহ্মপুত্ৰৰ এজন নাবিক ঘটনাৰ তদন্ত নিৰ্দেশ ভাৰতীয় নৌসেনাৰ হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম